আজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিব খুজিছোঁ ম্যাক্ৰো ইকনমিক্সৰ ন্যাশনাল ইনকাম এণ্ড ৰিলেটেড কনচেপ্টৰ কনজাম্পশ্যন ফাংচন সম্পৰ্কে, অৰ্থাৎ উপভোগ ফলন। এতিয়া উপভোগ ফলন কি আৰু উপভোগ ৰেখাডাল বা কনজাম্পশ্যন কাৰ্ভডাল আমি কেনেকৈ অংকন কৰিব পাৰোঁ সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। এই কনজাম্পশ্যন ফাংচন আলোচনা কৰোঁতে আমি তাৰ লগতে কেইনছিয়ান সাইকোলজিকেল ল, কেইনছৰ যিটো মনোবৈজ্ঞানিক বিধি, উপভোগ সম্পৰ্কে কেইনছৰ যি মনোবৈজ্ঞানিক বিধি সেই বিধি সম্পৰ্কেও আমি আলোচনা কৰিম। তেতিয়াহ'লে আজি আমি আৰম্ভ কৰোঁ। প্ৰথম কনজাম্পশ্যন ফাংচন কি আমি সেইটো চাই লওঁ। কনজাম্পশ্যন এক্সপেণ্ডিচাৰ ৰেফাৰ্ছ টু ডেট পোৰ্চন অফ ইনকাম হুইচ ইজ ইকুৱেল অন দ্য পাৰ্চেজ অফ গুডছ এণ্ড ছাৰ্ভিচেছ এট দ্য গিভেন লেভেল অফ ইনকাম। এতিয়া আমি প্ৰথম কনজাম্পশ্যন ফাংচন জনাৰ আগত আমি কনজাম্পশ্যন কি সেই কথাটো চাই লৈছোঁ যে কনজাম্পশ্যন মিনছ উপভোগ, কনজাম্পশ্যন এক্সপেণ্ডিচাৰ মানে উপভোগৰ বাবে যিটো ব্যয় হয়, উপভোগ ব্যয়ে কি উল্লেখ কৰে যে সেইটো ইনকামৰ মানে উপাৰ্জনৰ সেই অংশক নিৰ্দেশ কৰে যি অংশটোৰ দ্বাৰা যিকোনো ব্যক্তিয়ে কি কৰে দ্ৰব্য আৰু সেৱাৰ উপভোগ কৰে। এতিয়া আমি সকলোৱে জানো যে ইনকামৰ এটা অংশ আমি কি কৰোঁ উপভোগত খৰচ কৰোঁ। গতিকে আমি আমাৰ দৈনন্দিন দ্ৰব্য সামগ্ৰী বা সেৱা ক্ৰয় কৰিবৰ কাৰণে আমি আমাৰ আয়ৰ যি অংশটো উপভোগৰ বাবে বা ক্ৰয় কৰিবৰ বাবে আমি খৰচ কৰোঁ সেই অংশটোকে কোৱা হয় উপভোগ ব্যয়, অৰ্থাৎ কনজাম্পশ্যন এক্সপেণ্ডিচাৰ। এতিয়া এই কনজাম্পশ্যন এক্সপেণ্ডিচাৰ এণ্ড কনজাম্পশ্যন ফাংচন নিশ্চয় পাৰ্থক্য আছে। গতিকে কনজাম্পশ্যন ফাংচন কি আমি চাই লওঁ যে কনজাম্পশ্যন ফাংচন ৰেফাৰ্ছ টু ফাংচনেল ৰিলেশ্যনশ্বিপ বিটুইন কনজাম্পশ্যন এণ্ড নেশ্যনেল ইনকাম, অৰ্থাৎ যে কনজাম্পশ্যন ফাংচন মানে উপভোগ ফলনে কি কৰে নিৰ্দেশ কৰে ফাংচনেল ৰিলেশ্যনশ্বিপ বিটুইন কনজাম্পশ্যন এণ্ড নেশ্যনেল ইনকাম, অৰ্থাৎ উপভোগ আৰু আয়ৰ জাতীয় আয়ৰ মাজৰ যি কাৰ্যকৰী সম্পৰ্ক সেই কাৰ্যকৰী সম্পৰ্কক প্ৰতিনিধিত্ব কৰে কোনে কনজাম্পশ্যন ফাংচনে। অৰ্থাৎ ফাংচন বুলি ক'লে আমি সদায় এটা কথা মনত ৰাখিব লাগিব যে ইয়াত চলক থাকিব, এটা ডিপেণ্ডেণ্ট ভেৰিয়েবল, এটা হ'ল ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল। এতিয়া এই যিটো কনজাম্পশ্যন ফাংচন তাক আমি চিম্বলিকেলি কি কৰিব পাৰোঁ দেখুৱাব পাৰোঁ চি ইজ ইকুৱেল ফাংচন অফ ৱাই, অৰ্থাৎ চি মিনছ হ'ল কনজাম্পশ্যন মানে উপভোগ আৰু ৱাই হ'ল ইনকাম অৰ্থাৎ নেশ্যনেল ইনকাম মানে জাতীয় আয়। নেক্সট এফ হ'ল ফাংচন, এফ মিনছ ফাংচন মানে কাৰ্যকৰী সম্পৰ্ক। এতিয়া ইয়াত আমি চালে এটা কথা লক্ষ্য কৰিম যে আমি যেতিয়া এটা ইকুৱেশ্যন দেখুৱাওঁ ইকুৱেশ্যনটোত সদায় কি হয় ডিপেণ্ডেণ্ট এণ্ড ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল থাকে। এতিয়া ইয়াত চি হৈছে কনজাম্পশ্যন, চি কি হৈছে ডিপেণ্ডেণ্ট ভেৰিয়েবল, ডিপেণ্ড কাৰ ওপৰত কৰে ৱাই ওপৰত কৰে। গতিকে ইনকাম লেভেলৰ ওপৰত সদায় কি হৈছে কনজাম্পশ্যনটো ডিপেণ্ড কৰে। গতিকে ইয়াত ৱাই হ'ল ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল অৰ্থাৎ স্বতন্ত্ৰ চলক আৰু চি হ'ল ডিপেণ্ডেণ্ট ভেৰিয়েবল অৰ্থাৎ পৰতন্ত্ৰ চলক। মানে ইনকাম বৃদ্ধি বা হ্ৰাস সেইটোৱে কাক প্ৰভাৱিত কৰিব কনজাম্পশ্যনক প্ৰভাৱিত কৰিব। গতিকে এই যিটো ৰিলেশ্যনশ্বিপ সেই ৰিলেশ্যনশ্বিপটো কোৱা হয় কাৰ্যকৰী সম্পৰ্ক মানে ফাংচনেল ৰিলেশ্যনশ্বিপ। গতিকে ফাংচন বুলি ক'লে ফলন বুলি ক'লে ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিব যে তাত মিনিমাম দুটা ভেৰিয়েবল থাকিবই লাগিব, এটা ইণ্ডিপেণ্ডেণ্ট এণ্ড এটা ডিপেণ্ডেণ্ট ভেৰিয়েবল। গতিকে দুটা ভেৰিয়েবলৰ সংস্পৰ্শতে কি হ'ব এটা ফাংচন গঢ় লৈ উঠিব। গতিকে আমি এতিয়া দেখিলোঁ যে কনজাম্পশ্যন ফাংচনটো কি চি ইজ ইকুৱেল ফাংচন অফ ৱাই। এতিয়া এই চি ইজ ইকুৱেল ফাংচন অফ ৱাই এই ফাংচনটোৱে কি কি কথা আমাক কৈছে, ই কি কি কথা প্ৰতিনিধিত্ব কৰিছে আমি পইণ্ট ৱাইজ প্ৰথমতে চাওঁ যে কনজাম্পশ্যন ফাংচন ৰিপ্ৰেজেণ্ট দ্য উইলিংনেছ অফ হাউচ হোল্ডছ টু পাৰ্চেজ গুডছ এণ্ড ছাৰ্ভিচেছ, যে উপভোগ ফলনে কি কৰিছে হাউচ হোল্ডবিলাকৰ মানে ঘৰুৱা খণ্ডৰ যিটো ইচ্ছা দ্ৰব্য আৰু সেৱা ক্ৰয় কৰাৰ যি ইচ্ছা সেই ক্ৰয় কৰাৰ ইচ্ছাক প্ৰতিনিধিত্ব কৰিছে। কেনেকুৱা সময়ত প্ৰতিনিধিত্ব কৰিছে গিভেন লেভেল অফ ইনকাম নিৰ্দিষ্ট আয়ত আৰু দুইৰিঙে গিভেন টাইম অফ পিৰিয়ড নিৰ্দিষ্ট সময়ত নিৰ্দিষ্ট আয় আৰু নিৰ্দিষ্ট সময়ত ঘৰুৱা খণ্ডৰ দ্ৰব্য আৰু সেৱা ক্ৰয় কৰাৰ যি ইচ্ছা সেই ক্ৰয় কৰাৰ ইচ্ছা কোনে প্ৰতিনিধিত্ব কৰিছে এই কনজাম্পশ্যন ফাংচনটোৱে প্ৰতিনিধিত্ব কৰিছে। নেক্সট আহিলে ইট অলছ' শ্ব'জ দ্য কনজাম্পশ্যন লেভেল এট ডিফাৰেণ্ট লেভেল অফ ইনকাম ইন এন ইকনমি। অৰ্থনীতি এখনৰ ডিফাৰেণ্ট লেভেল অফ ইনকাম মানে বিভিন্ন জাতীয় আয়ত কি হৈছে ই কিমানখিনি কনজাম্পশ্যন কৰিব কিমান কনজাম্পশ্যন কৰিব সেইটো কি কৈছে ই ৰিপ্ৰেজেণ্ট কৰিছে।
নেক্সট আহিলে ইট ইজ এ সাইকোলজিক্যাল কনসেপ্ট এইটো হ'ল এটা মনোবৈজ্ঞানিক ধাৰণা as it is influenced by subjective factors like consumers preference habits etc. মানে এই কনজাম্পশন মানে ভোগ উপভোগটো কি হৈছে এটা সম্পূৰ্ণ মনোগত ধাৰণা মানে ই সাইকোলজিক্যাল হয় ইয়াত কি হৈছে ইয়াক কিহে প্ৰভাৱিত কৰে ধৰি ললো আমি উপভোক্তাই প্ৰিফাৰেন্স কাক দিব মানে অগ্ৰাধিকাৰ ভিত্তিত উপভোক্তাই কি দ্ৰব্য সামগ্ৰী উপভোগ কৰিব বা উপভোক্তাৰ হেবিট কি এইবিলাকে কি কৰে কনজাম্পশন ফাংশনটোত প্ৰভাৱ পেলায় গতিকে কনজাম্পশন ফাংশনক প্ৰভাৱ পেলোৱা বা কনজাম্পশন ফাংশনে কি নিৰ্দেশ কৰে নিশ্চয় আমি অকমান হলো আইডিয়া কৰিব পাৰিছো এতিয়া এই কনজাম্পশন ফাংশনটোক আমি এখন শিডিউলৰ দ্বাৰা দেখুৱাব পাৰোঁ এখন আমি কাল্পনিক তালিকা লৈ পেলাই দেখুৱাইছো ইয়াত আমি কনজাম্পশন শিডিউল দেখুৱালো ইয়াত হ'ল আমি ওয়াই ইনকাম ধৰিলো ইনকাম আমি কৰোৰ ৰুপিছত ধৰিছো কৰোৰ্স ধৰিছো ৰুপিস আৰু কনজাম্পশন আহিলে কৰোৰ্স ঠিক আছে এতিয়া প্ৰথম চাও ওয়াইট কি হৈছে জিৰো ইনকাম লেভেল ইনকাম জিৰো যেতিয়া হৈছে তেতিয়া কি হৈছে কনজাম্পশন 60 এতিয়া আমি সকলোৱে জানো যে আমি আগতেও আলোচনা কৰিছিলো এগ্ৰিগেট ডিমান্ড আলোচনা কৰোঁতে আমি এই কথাটো আলোচনা কৰিছো যে কেনেকৈ কি হৈছে ব্যক্তিয়ে কি হয় উপাৰ্জন নকৰিলেও দৈনন্দিন যিসমূহ প্ৰয়োজনীয়তা সেইসমূহ পূৰণ কৰিবলৈ কি কৰিবলগীয়া হয় উপভোগ কৰিবলগীয়া হয় তেতিয়া কি কৰে উপভোক্তাই সাধাৰণতে তেওঁলোকে হয় আগৰ সেভিংৰ পৰা আনি উপভোগ কৰিব নহয় তেওঁলোকে ধাৰ কৰি উপভোগ কৰিব মানে যিকোন সময় তেওঁলোকৰ সঞ্চয় নাথাকে সঞ্চয় কৰিবতো নোৱাৰে উপাৰ্জনো নাই গতিকে আগৰ সঞ্চয়ৰ পৰা তেওঁলোকে যেহেতু কি কৰিবলগীয়া হয় উপভোগ কৰিবলৈ বাধ্য হয় গতিকে জিৰো ইনকাম লেভেলত সদায় কি হৈছে কনজাম্পশন কিন্তু নিগেটিভ নহয় বা জিৰো নহয় কনজাম্পশন সদায় পজিটিভ হয় সেই কাৰণে এই ইনকাম লেভেলটো কি বুলি কোৱা হয় সি বাৰ মানে অটোনমাস কনজাম্পশন অৰ্থাৎ স্বতন্ত্ৰ উপভোগ নেক্সট আহিলে ইনকাম লেভেল বাঢ়ি গৈ আছে ইনকাম লেভেল 0 পৰা 100 হ'ল 100 হওঁতে কি হৈছে উপভোক্তাজনৰ বা উপভোগ কিমান হ'ল 140 হ'ল তাৰমানে 80 বাঢ়িলে উপভোগ কিন্তু ইয়াতো আমি দেখিছো যে 100 হে ইনকাম হৈছে ইয়াত কি হৈছে 40 মাইনাস সেভিং 40 নেক্সট বেলেগ আহিছে নেক্সট তেনেকে 200 ইনকাম লেভেল বৃদ্ধি হ'ল আৰু কনজাম্পশন 220 300 তেনেকে দেখিলো আমি ইনকাম বাঢ়ি গৈ আছে কনজাম্পশনো বৃদ্ধি হৈ গৈ আছে এতিয়া এই যিখন শিডিউল এই শিডিউলখনৰ যেটো সাইকোলজিক্যাল কনসেপ্ট সেই সাইকোলজিক্যাল কনসেপ্টটো আমি ডায়াগ্ৰাম সহ ব্যাখ্যা কৰিব পাৰিম গতিকে আমি ডায়াগ্ৰাম সহ ইয়াক ব্যাখ্যা কৰোঁ এতিয়া আমি চিত্ৰত চাওঁ এই যিখন শিডিউল হয় কনজাম্পশন শিডিউলখন আমি চিত্ৰ সহ উপস্থাপন কৰিব পাৰোঁ ছাত্ৰ ছাত্ৰীসকলে কনজাম্পশন এই শিডিউলখন তাৰমানে উপভোগ যিখন তালিকা এই উপভোগ তালিকাখন আমি কি কৰিব পাৰোঁ এজ ইট ইজ আমি চিত্ৰ সহ অংকন কৰিব পাৰোঁ 100 200 এনেকৈ বহুৱাই বা আমি কাল্পনিকভাৱেও চিত্ৰটো অংকন কৰিব পাৰোঁ এতিয়া আমি চাওঁ ইয়াত আমি কাল্পনিকভাৱে আঁকিছোঁ ছাত্ৰ ছাত্ৰীসকলে নিজেই তালিকা সহ আঁকিব পাৰে এতিয়া প্ৰথমতে আমি দেখিলো যে ইনকাম লেভেল আমি ক'ত ধৰিছো ও এক্স এক্সিস সত আমি কি ধৰিলো ইনকাম ধৰিছো অৰ্থাৎ আই আৰু ও ওয়াইত আমি কি ধৰিলো কনজাম্পশন ধৰিছো এতিয়া ইনকাম আমি ইয়াত তালিকাত চাওঁ যেতিয়া ইনকাম বৃদ্ধি হৈ গৈ আছে তেতিয়া কি হৈছে কনজাম্পশনো বৃদ্ধি হৈছে এটা ইনকাম বৃদ্ধি হৈছে এটা ওয়াই এডাল যিডাল 45 ডিগ্ৰী এডাল হ'ল ইনকাম কাৰ্ভ আৰু সি এডাল হ'ল কনজাম্পশন কাৰ্ভ এটা যেতিয়া ইনকাম বৃদ্ধি হৈ গৈ আছে আমি তেতিয়া দেখিছো যে কি হৈছে কনজাম্পশন বৃদ্ধি হৈ গৈ আছে এতিয়া এই কাৰ্ভ দুডালে আমাক কি কৈছে ইয়াৰ পৰা আমি কি পাম সেই কথাটো আমি স্পষ্টকৈ চাই লওঁ এটা প্ৰথম আমি চাওঁ স্টাৰ্টিং পইণ্টত কি হৈছে স্টাৰ্টিং পইণ্টত কনজাম্পশন যিডাল কাৰ্ভ এডাল হ'ল উপভোগ ৰেখা এই উপভোগ ৰেখাডাল কি হৈছে সি এ বিন্দু আমি এটো সি বিন্দু যদি দিও তেতিয়া আমি দেখিম যে উপভোগ ৰেখাডাল কোৰ পৰা ষ্টাৰ্ট হৈছে এই ও ওয়াই সি বিন্দুৰ পৰা আৰম্ভণি ঘটিছে গতিকে স্টাৰ্টিং পইণ্টটো লক্ষ্য কৰিলে আমি দেখিম যে কনজাম্পশন যেহেতু জিৰো ইনকাম লেভেল যেতিয়া কি হৈছে আই জাতীয় আয় শূন্য তেতিয়াও কি হৈছে কনজাম্পশন পজিটিভ হৈছে গতিকে এই ও সি পৰিমাণ কি হৈছে সি বাৰ অৰ্থাৎ অটোনমাস কনজাম্পশন মানে স্বতন্ত্ৰ উপভোগ ব্যয় এই স্বতন্ত্ৰ উপভোগ ব্যয়টো কি হৈছে যে ন্যাশনাল ইনকাম শূন্য হলেও মানুহে কি কৰে দৈনন্দিন জীৱনৰ প্ৰয়োজনীয়তাৰ বাবে মানুহে খৰচ কৰে গতিকে এই কথাটো সেই কাৰণে কি হৈছে সি জিডাল কাৰ্ভ কনজাম্পশন কাৰ্ভডাল কেতিয়াও শূন্য বিন্দুৰ পৰা নহয় ছাত্ৰ ছাত্ৰীসকলে কথাটো মন কৰিব কনজাম্পশন কাৰ্ভডাল সদায় কি হ'ব এইখিনি পৰা মানে এনেকৈ ওপৰৰ পৰা হ'ব যাতে এইখিনি অটোনমাস যিখিনি কনজাম্পশন সেইখিনি থাকি যাব এনেকৈ গতিকে সি ইয়াৰ পৰা কনজাম্পশন কাৰ্ভডাল কি হৈছে এই সি বিন্দুৰ পৰা আৰম্ভ হ'ব নেক্সট আহিলে স্লোপ অফ কনজাম্পশন কাৰ্ভ
অৰ্থাৎ উপভোগ ৰেখাডালৰ ঢালটো কেনেকুৱা হ'ব যেটো আমি দেখিছো যে যেতিয়া কি হৈছে উপভোগ ৰেখাডালৰ ঢাল পজিটিভ মানে ধনাত্মক ঢালযুক্ত মানে উপভোগ ব্যয় ৰেখাডাল কি হৈছে ধনাত্মক ঢালযুক্ত যেহেতু ইয়াত কি হৈছে ইনকাম বৃদ্ধি হৈ গৈ আছে ইনকাম আমি দেখিছো যে 100 200 300 400 500 600 ইনকাম বাঢ়িছে ঠিক একেদৰে কনজাম্পশনো বৃদ্ধি হৈছে 60 140 220 300 380 নাই কনজাম্পশনো কি হৈছে বৃদ্ধি হৈছে অৰ্থাৎ যেতিয়া জাতীয় আয় বৃদ্ধি হৈ গৈ থাকিব তেতিয়া কি হৈছে উপভোগ ব্যয় বৃদ্ধি হৈ গৈ থাকিব কিন্তু এটা কথা চাব লাগিব যে ইনকাম বৃদ্ধিৰ যেটো প্ৰপৰ্শন অৰ্থাৎ অনুপাত আয় বৃদ্ধিৰ যেটো অনুপাত আয় বৃদ্ধিৰ অনুপাততকৈ কি হ'ব উপভোগ বৃদ্ধিৰ অনুপাতটো কিন্তু সদায় কম হ'ব সেই কথাটো ছাত্ৰ-ছাত্ৰীসকলে এই তালিকাখন অবজাৰ্ভ কৰি দেখিব যে 100 ৰ পৰা 200 হৈছে অৰ্থাৎ 100 ইনকাম লেভেল বাঢ়িছে আৰু ইয়াত কি হৈছে আমি দেখিছো যে ইয়াত 80 হে কনজাম্পশন হৈছে ঠিক তেনেকৈ 2 ৰ পৰা 300 হৈছে ইয়াত কিন্তু 80 কনজাম্পশন বৃদ্ধি হৈছে আৰু যিমানে ইনকাম বৃদ্ধি হৈ গৈছে সিমানে কিন্তু কনজাম্পশন কি হৈছে সমানে বঢ়া নাই কনজাম্পশন কমকৈ বাঢ়িছে কিন্তু প্ৰপৰ্শনটো কম মানে অনুপাতটো কম হয় ঠিক আছে গতিকে আমি স্লোপটো দেখিলো যে ইনকাম বৃদ্ধি হ'ব আৰু কনজাম্পশনো বৃদ্ধি হ'ব হেতু কাৰণে কি হৈছে ই পজিটিভ বা ধনাত্মক ঢালযুক্ত হ'ব উপভোগ ৰেখাডাল নেক্সট আহিলে ইনকাম ইজ লেছ দেন কনজাম্পশন নেক্সট আমি ইয়াত দেখিছো ইনকাম কি হৈছে লেছ দেন কনজাম্পশন এটো আমি ইয়াত কৈছো যে ইনকাম যিমান বাঢ়িছে কনজাম্পশন সিমান বঢ়া নাই অৰ্থাৎ মানুহৰ আয় যিমান বৃদ্ধি হয় আয় যিমানে বৃদ্ধি হৈ গৈ থাকে সিমানে কি হৈছে মানুহৰ যেটো উপভোগ ব্যয় মানে কনজাম্পশন লেভেলটো পজিটিভ হয় কিন্তু কি হৈছে হি প্ৰপৰ্শনেটলি মানে আনুপাতিকভাৱে হি কমি আহে ঠিক আছে নেক্সট পইণ্টত আমি চাম 4 পইণ্টত আমি চাওঁ এইকিটা আহিলে এতিয়া আমি দেখিছো যে ইনকাম কাৰ্ভ আৰু কনজাম্পশন কাৰ্ভে কি হৈছে বিন্দুত পৰস্পৰ কটাকটি কৰিছে এতিয়া এই বিন্দুটোত কি বুলি কোৱা হয় ব্ৰেক ইভেন পইণ্ট বিন্দু কি বুলি কোৱা হয় ব্ৰেক ইভেন পইণ্ট হৈছে যেটো আয় ব্যয় সমতা বিন্দু বুলি কোৱা হয় এটো হল কি ব্ৰেক ইভেন পইণ্ট মিন্স সমতা ভংগকাৰী বিন্দু ইটো গতে এই বিন্দুত কি হৈছে কনজাম্পশন এন্ড ইনকাম মানে আয় নেশনেল ইনকাম বা জাতীয় আয় আৰু উপভোগ ব্যয় দুটা কি হৈছে সমান হৈছে গতিকে এই বিন্দুটোক কোৱা হয় ইনকাম ব্ৰেক ইভেন পইণ্ট মানে কনজাম্পশন ইকুৱেল ইনকাম য'ত হয় আৰু ইয়াত কি হ'ব সেভিং শূন্য ছাত্ৰ-ছাত্ৰীসকলৰ মনটো কথাটো মন কৰিব যে এটো কি হৈছে সেভিং 0 S0 এই বিন্দু গতিকে যেটো বিন্দুত সঞ্চয় শূন্য হয় আৰু উপভোগ ব্যয় আৰু জাতীয় আয় সমান হয় হেতুকে কোৱা হয় ব্ৰেক ইভেন পইণ্ট মানে সমতা ভংগকাৰী বিন্দু এতিয়া এই বিন্দুটোৰ আগৰ যিকণ আমি পালো এইকণ হল ডিসেভিং অৰ্থাৎ এইকণ কি হ'ব ইয়াত ডিসেভিং হ'ব যেটো সেভিং ইয়াত নহয় সেভিং কি হ'ব যিখিনি সেভিং আছিল সঞ্চয় যিখিনি আছিল সেই সঞ্চয় আগৰ থকা সঞ্চয় উলিয়াই আনি যেহেতু ইয়াৰ উপভোগ কৰা হৈছে মানে কনজাম্পশন কৰা হৈছে গতিকে এই OCE এই যেটো ট্ৰায়াঙ্গল ত্ৰিভুজটো এই ত্ৰিভুজটো গুটেকনে কি বুজাইছে একন হল ডিসেভিং ইয়াৰ পাছত এই ব্ৰেক ইভেন পইণ্টৰ পাছত যদি আমি লক্ষ্য কৰোঁ তেতিয়া আমি কি দেখিম যে ইয়াত কি হৈছে ইয়াৰ পাছত ইয়াৰ পিছৰ পইণ্টত আমি চাওঁ যেটো 0.5 ইনকাম ইজ মোৰ দেন কনজাম্পশন এই সমতা ভংগকাৰী বিন্দুটোৰ পাছত কি হৈছে ইনকাম বৃদ্ধি হৈছে কনজাম্পশনো বৃদ্ধি হৈছে কিন্তু ইনকাম ইজ মোৰ দেন কনজাম্পশন অৰ্থাৎ আয় কি হৈছে ব্যয়তকৈ বেছি হৈছে অৰ্থাৎ যিমানখিনি আয় হৈছে সিমানখিনি উপভোগ ব্যয়ত কি কৰা নাই খৰচ কৰি পেলোৱা নাই তাক কি কৰা হৈছে সঞ্চয় কৰা হৈছে গতিকে এই গুটে পোৰশনটো হল কি এটো হল সঞ্চয় মানে সেভিং এখিলেকে নিশ্চয় আমি বুজি পাইছো নেক্সট পইণ্ট আহিলে যে 45 ডিগ্ৰী লাইন আমি দেখিছো যে y ইনকাম এই যিডাল কাৰ্ভ ইনকাম কাৰ্ভডালে কি কৰিছে 45 ডিগ্ৰী লাইন কৰিছে গতিকে এই 45 ডিগ্ৰী লাইনডালে বা ৰেখাডালে কি সিগনিফাই কৰে কি খুচাই এটো পৰীক্ষাত প্ৰায় আহি থাকে এটা এই 45 ডিগ্ৰী লাইনডালে কি হৈছে সিগনিফিকেন্ট as it includes whether consumption spending is equal to consumption spending is equal to greater than or less than the level of income অৰ্থাৎ এই যিডাল 45 ডিগ্ৰী ৰেখা এই ৰেখাডালে কি খুচাই যে অৰ্থনীতি এখনত যিমানখিনি ইনকাম হৈ থাকোতে কনজাম্পশন আৰু ইনকাম অৰ্থাৎ উপভোগ আৰু আয় কোনটো বিন্দুত সমান হৈছে কোনটো বিন্দুত বেছি হৈছে আৰু কোনটো বিন্দুত কম হৈছে সেই কথাটো কোনে সিগনিফাই কৰে এই 45 ডিগ্ৰী ৰেখাডালে গতিকে এটো এটা ইম্পৰ্টেন্ট কথা ছাত্ৰ-ছাত্ৰীসকলে মন কৰিব
নেক্সট আমি চাওঁ আমি কৈছিলোঁ যে কনজাম্পশ্যন ফাংচনটোৰ বেছটো হ'ল কেইনছিয়ান চাইক'লজিকেল ল কেইনছে কি কৰিছে এই উপভোগ যিটো ফলন এই উপভোগ ফলনটোৰ পৰাই তেওঁ কি হৈছে কেইনছৰ উপভোগৰ মনোবৈজ্ঞানিক বিধিটো তেওঁ ব্যাখ্যা কৰিছে এতিয়া এই বিধিটোত আমি যিখিনি কথা ইয়াত আলোচনা কৰিলোঁ বিধিটো সেই একেখিনি কথাই কৈছে যে যেতিয়া কি হৈছে জিৰ' লেভেল হৈ থাকে ইনকাম জিৰ' লেভেল হ'লেও কি হৈছে ব্যক্তিয়ে উপভোগ কৰে অৰ্থাৎ আমাৰ আয় শূন্য হ'লেও অৰ্থনীতি এখনত আয় উপাৰ্জন শূন্য হ'লেও অৰ্থনীতিখনত কি হ'ব উপভোগ শূন্য নহয় উপভোগ সদায় পজিটিভ হ'ব নিগেটিভ নহয় যিহেতু কনজাম্পশ্যন মানুহে কৰিবই লাগিব গতিকে এইটো এটা মানুহৰ কি হৈছে বা অৰ্থনীতি এখনৰ কথা ব্যাখ্যা কৰিলে এইটো এটা হ'ল মানুহৰ চাইক'লজিকেল ইফেক্ট হয় নেক্সট আমি কওঁ যে যেতিয়া ইনকাম বাঢ়ি গৈ থাকে তেতিয়া কি হৈছে কনজাম্পশ্যনো বৃদ্ধি হয় কিন্তু ইনকাম যিমান বাঢ়ে কনজাম্পশ্যন তাৰ অনুপাতত সদায় কমকৈ বাঢ়ে সেইটো এটা মানুহৰ মনোবৈজ্ঞানিক বিহেভিয়াৰ বুলি আমি ক'ব লাগিব মানুহৰ মানসিক সেইটো এটা চিন্তা যে যেতিয়া ইনকাম বেছি হৈ গৈ থাকে তেতিয়া মানুহে কি কৰে প্ৰথম পৰ্যায়ত কনজাম্পশ্যন বৃদ্ধি কৰে কিন্তু নেক্সট মানুহে ছেভিং কৰিবলৈ আৰম্ভ কৰে গতিকে যিমান ইনকাম বৃদ্ধি হয় সিমানখিনি এক্সপেণ্ডিচাৰ নহয় সেইটো এটা চাইক'লজিকেল কনচেপ্ট হয় বা বিহেভিয়াৰ হয় নেক্সট আমি চাওঁ ইনকাম যিমান বাঢ়িব আৰু প্ৰপ'ৰ্চনেটটো সদায় কি হৈছে ইনকামতকৈ কনজাম্পশ্যনতকৈ ইনকামৰ যিটো ইনকাম লেভেলটো সদায় ওপৰত থাকিব গতিকে সেই কেইনছৰ চাইক'লজিকেল ল অফ কনজাম্পশ্যন যিটো সেই কনজাম্পশ্যনটোৱে কনজাম্পশ্যন ফাংচনৰ বা কনজাম্পশ্যন ৰেখাডালৰ যিটো বিহেভিয়াৰ সেইটোকে ই স্পষ্টকৈ দেখুৱাই দিছে গতিকে কনজাম্পশ্যন ফাংচন সম্পৰ্কে আমি আজি আলোচনা কৰিলোঁ নেক্সট কনজাম্পশ্যন ফাংচনৰ পাছত আমি মাৰ্জিনেল প্ৰপেনচিটি টু কনজিউম এভাৰেজ প্ৰপেনচিটি টু কনজিউম সেই সম্পৰ্কে আলোচনা কৰিম আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে ছাত্ৰ ছাত্ৰীসকলে লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ